জুবিনদাৰ অন্য এটা গীত আজি গাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভাবি আছে যে কি ফাল্টু ভিডিঅ' বনাই আছে বুলি ভাবে না। তো মই জুবিনদাৰ অন্য এটা গীত মই গাবলৈ ওলাইছোঁ, মোৰ মনৰে কল্পনাত। আজি অলপ বেলেগ লোকত দেখা হৈছে চাগে, লং পেণ্টটো চেঞ্জ হ'লা। মানুহক বেছি দেখাই লাভ নাই একচুৱেলি, চিম্পলকৈ থাকিব লাগে। মানুহ সদায় চিম্পলকৈ থাকিব লাগে। আশা কৰিছোঁ যদি ভাল পায়। আৰু এটা কথা, এইবিলাক মানে যদি বনাই মানে ভিডিঅ' যদি বনাই থাকোঁ, কিছুমানে বেয়া ভাবে কি পাগল নিচিনা কাম কৰি আছে। আজিকালি পাগলেই চব, এইবিলাক ভাবি লাভ নাই। মোৰ মনৰে কল্পনা যে টোকা হোৱা না, মোৰ প্ৰেমৰে থাপনাত তুলসী হোৱা না, অভিনৱ মৰমেৰে বিয়াকুল কৰা না, মোৰ মনৰে কল্পনা যে টোকা হোৱা না, মোৰ প্ৰেমৰে থাপনাত তুলসী হোৱা না। অস্থিৰ আবেগত পৰশ লোৱা না, অভিমানী দুচকুত শান্তি দিয়া না, অস্থিৰ আবেগত পৰশ লোৱা না, অভিমানী দুচকুত শান্তি দিয়া না, কময়া মৰমত সুবাস হোৱা না, মোৰ মনৰে কল্পনাত যে টোকা হোৱা না, মোৰ প্ৰেমৰে থাপনাত তুলসী হোৱা না। তোমাতেই হয় শেষ কামনাৰ পৰিধি, এটি পল মোৰে পৃথিৱী, তোমাতেই হয় শেষ কামনাৰ পৰিধি, এটি পল মোৰে পৃথিৱী, কবিতা হৈ বুকুত তুমি সাৰ পোৱা না, মোৰ মনৰে কল্পনাত যে টোকা হোৱা না, মোৰ প্ৰেমৰে থাপনাত তুলসী হোৱা না, মোৰ অভিনৱ মৰমেৰে বিয়াকুল কৰা না, মোৰ মনৰে কল্পনাত যে টোকা হোৱা না, মোৰ প্ৰেমৰে থাপনাত তুলসী হোৱা না। থেংক ইউ।